Good morning, dear students. Welcome back to my channel. Today I am going to teach you the uses of the modal auxiliaries can, may, might, and must. Chhatro chhatri hokol, aji tumalokok moi can, may, might, and must ei modal auxiliary kitar byabohar hikabo bisarisu. Can is used to talk about abilities. My brother can speak French. He can drive. এইটা হচ্ছে যোগ্যতা বুঝাবলৈ কেনটো ব্যৱহাৰ হয়। ঠিক এইদৰে পাৰ্মিশ্যন বুজাবলৈও হয়, অনুমতি বুজাবলৈ ইউ কেন লিভ নাও, চি কেন গ' উইথ ইউ, বা ৰিকুৱেষ্ট বুজাবলৈও কেন ব্যৱহাৰ হয়, কেন আই কাম ইন, কেন আই হেভ ইয়ৰ পেইন, কেন ইউ হেল্প মি, এইকেইটা ৰিকুৱেষ্ট বা এপিল, কাৰোবাক আমি অনুৰোধ কৰিছোঁ, এইকেইটা বুজাবলৈও কেন ব্যৱহাৰ হয়। এতিয়া নেক্সট চাবা মে ইন মাইট। এটা মে টো আমি জানো খুব কমনলি ইউজ হয় রিকুয়েস্ট বুঝাবলৈ, মে আই আস্ক হোৱাট ইয়ৰ নেম ইজ, বা মে আই কাম ইন। ঠিক সেইদৰে মাইট টু রিকুয়েস্ট বুঝাবলৈ ব্যৱহাৰ হয়। মাইট আই ইনকোয়াৰ ইফ ইউ আৰ দ্য ওনাৰ, মাইট দিও আমি রিকুয়েস্ট মানে রিকুয়েস্ট কৰা বাক্যত মাইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। ফৰ্মেল পাৰ্মিশ্যন, কাৰোবাক ধৰা আমি ফৰ্মেলি পাৰ্মিশ্যন দিছোঁ, অনুমতি দিছোঁ, ইউ মে স্পীক, তাতো মে টো ব্যৱহাৰ হয়। আৰু পচিবিলিটি বুজাবলৈ মে ব্যৱহাৰ হয়, সম্ভাৱনা, ইট মে ৰেইন টু নাইট, আজি ৰাতি বৰষুণ আহিব পাৰে বা বৰষুণ দিব পাৰে। আৰু মই এই বাক্যটোকে যদি কওঁ ইট মাইট ৰেইন টু নাইট, সেইটো হৈছে ষ্ট্ৰং পচিবিলিটি, সম্ভাৱনাটো মানে বেছি জোৰত কোৱা হৈছে। ষ্ট্ৰং পচিবিলিটি হ'লে মাইট আৰু পচিবিলিটি হ'লে মে। এতিয়া চাবা মাষ্টটো ক'ত ব্যৱহাৰ কৰোঁ আমি, ইউ মাষ্ট পে দ্য লোন, কম্পালচন, যিটো বাধ্যবাধকতা, ইউ মাষ্ট গ' দেয়াৰ, তেতিয়া কি হয় মাষ্ট ব্যৱহাৰ হয়। আমি যদি জোৰ দি কওঁ বাধ্যবাধকতা, আই মাষ্ট এপলজাইজ টু ইউ, ইম্পৰ্টেঞ্চ অফ ডুইং চমথিং, কিবা এটা কৰাটো দৰকাৰী, ধৰা মই তোমাক ক্ষমা খুজিব লাগে, আই মাষ্ট এপলজাইজ টু ইউ। আৰু আনএক্সেপ্টেবল, যিটো গ্ৰহণযোগ্য নহয় তেনেকুৱা বুজাবলৈ হয় ইউ মাষ্ট নট একচেপ্ট ইট।